Hello everyone, welcome to my YouTube channel. আজি মই Oreo বিস্কুটৰ পৰা কেক কেনেকৈ বনোৱা হয় তাকে দেখুৱাবলৈ লৈছোঁ। ফাৰ্ষ্টত Oreo বিস্কুটখিনি গ্ৰাইণ্ডাৰত ভালকৈ গ্ৰাইণ্ড কৰি লৈছোঁ আৰু আগতে ক্ৰীমখিনি তাৰ পৰা সেপাৰেট কৰি লৈছোঁ। ইয়াতে গাখীৰ অলপ এড কৰি ভালকৈ মিক্স কৰি বাটি এটাত এনেকৈ ভৰাই লৈছোঁ। আৰু এই ক্ৰীমখিনি কেকৰ মাজত দিবৰ কাৰণে ইউজ কৰিম আৰু যেহেতু এইখিনি বেছি ড্ৰাই হৈ আছে তাত অলপ গাখীৰ এড কৰি দিছোঁ। এইখিনি ভালকৈ মিক্স কৰা হৈ গ'ল আৰু যোনখিনি বেটাৰ অলৰেডি ৰেডি কৰি থোৱা আছিলে সেইখিনি এনেকৈ প্ৰেছাৰ কুকাৰত ভৰাই দিছোঁ। 30-40 মিনিটছ মানৰ পিছত আমাৰ কেকটো ৰেডি হৈ গ'ল। আমি আগতে চকলেট মেল্ট কৰি থোৱা আছিলে, এইখিনি আমি কেকৰ ওপৰত দিবৰ বাবে ইউজ কৰিম। আমাৰ কেকটোত সোডা দিয়া অলপ কম হ'ল, সেইবাবে কেকটো বৰ বেছি ভালকৈ নুফুলিলে। এনেকৈ আমি মেল্টেড চকলেটখিনি কেকৰ ওপৰত দি দিছোঁ। ইয়াত মই ডেইৰী মিল্ক আৰু কিটকাট ইউজ কৰিছোঁ। কেকৰ ওপৰত মেল্টেড চকলেটখিনি দিয়া হৈ গ'ল। এতিয়া ইয়াৰ ওপৰত অলপ স্প্ৰিংকলছ এড কৰি দিছোঁ, তেতিয়া দেখাত অলপ ধুনীয়া লাগিব কেকটো। যদিও এইটো কেক কম আৰু অলপ পিজ্জা বেছি লাগিছে, কিন্তু খাবলৈ খুবেই টেষ্টি হৈছিলে। এয়া হৈছে আমাৰ কেকৰ ফাইনেল লুকটো। আজিৰ ভিডিঅ'টো ইমানেই আছিলে। বাই বাই।